হাই মাই লাভছ, মই গীতাঞ্জলি শৰ্মা। আয়ুষ্মান ভৱৰ প্ৰত্যেকগৰাকী সদস্যক মোৰ আন্তৰিক মৰম তথা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। বহুত কেইগৰাকী মহিলা দৰ্শকে মোৰ চেনেলত কমেণ্ট কৰিছে যে তেখেতসকলৰ যেতিয়া মাহেকীয়া হয়, মাহেকীয়াৰ ব্লিডিং বহুত কম দিনলৈ হয় আৰু ব্লিডিঙো বহুত কম কম হয়। আজিৰ এই ভিডিঅ'টোত সেই বিষয়ে আলোচনা কৰিম, কেলে মহিলাৰ মাহেকীয়া দিনবোৰ কমি গৈ থাকে আৰু কেলেই ব্লিডিং কমকৈ হয়। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। যেতিয়া এগৰাকী মহিলাৰ মাহেকীয়া হোৱা সম্পূৰ্ণৰূপে বন্ধ হৈ যায়, মানে পিৰিয়ড হোৱা একদমে বন্ধ হৈ যায়, সেই ফেজটোক কোৱা যায় মেন'পজ বুলি। আৰু এই মেন'পজৰ আগৰ সময়খিনিক কোৱা যায় পেৰিমেন'পজ বুলি। যেতিয়া এগৰাকী মহিলাৰ জীৱনত পেৰিমেন'পজৰ সময়খিনি আৰম্ভ হয়, সেইখিনি সময়ত মহিলাৰ দেহৰ যিটো এগৰ মাত্ৰা সেয়া কমি যায়। ইয়াৰ লগতে মহিলাৰ দেহত যিটো এষ্ট্ৰজেন হৰম'ন আছে, সেই হৰম'নৰ যিটো লেভেল সেইটোও কমি গৈ থাকে। আৰু যিহেতু এষ্ট্ৰজেন হৰম'নৰ মাত্ৰা কমি যায়, সেইকাৰণে মহিলাৰ ইউটেৰাছৰ যিটো লাইনিং সেইটো থিন হৈ যায়, বহুত পাতল হৈ যায়। আৰু তাৰ কাৰণে আপোনালোকৰ যিটো ব্লিডিঙৰ যিটো ভলিউম সেইটো কমি যায়, মানে বহুত কম মাত্ৰাত ব্লিডিং হ'ব। আৰু ইয়াক স্কেণ্টি পিৰিয়ড নাইবা লাইট পিৰিয়ড বুলি কোৱা হয়, আৰু এয়া কমপ্লিটলি নৰ্মেল। আৰু যিহেতু এই সময়ছোৱাত মহিলাৰ দেহত এক্সৰ মাত্ৰা কমি যায়, সেইকাৰণে মহিলাৰ পিৰিয়ডছ ইৰেগুলাৰ হয়, মানে আপোনালোকে অনিয়মিত মাহেকীয়া হোৱা দেখিব। কেতিয়াবা মাহেকীয়া বহুত সোনকালে আহিব, কেতিয়াবা বহুত দেৰিকৈ আহিব, দুমাহ তিনিমাহ মূৰৰ পিছত। কিন্তু যদিহে দুটা মাহেকীয়াৰ মাজত 20 দিনতকৈ কম গেপ থাকে, তেতিয়াহ'লে এজন গাইনকলজিষ্টক দেখুৱাই ল'ব। মানে ধৰি লওক এটা মাহৰ 1 তাৰিখে আপোনালোকৰ মাহেকীয়া হৈছে, সেই মাহৰ 20 তাৰিখে আকৌ আপোনাৰ মাহেকীয়া হৈছে, তেতিয়াহ'লে আপুনি এবাৰ ডক্টৰক দেখুৱাই ল'ব। যিটো ফেজৰ কথা পাতি আছোঁ, এই ফেজটোত কি হয়, বহুত দেৰিকৈ পিৰিয়ডছ আহিব। কেতিয়াবা ৰেগুলাৰ হ'ব, কেতিয়াবা ইৰেগুলাৰ হ'ব, দেন এটা সময়ত একদম বন্ধ হৈ যাব। পেৰিমেন'পজ আৰম্ভ হোৱাৰ বয়স সকলো মহিলাৰ ক্ষেত্ৰত বেলেগ বেলেগ হ'ব। কিছুমান মহিলাই লেট 30s আৰু কিছুমান মহিলাই লেট 40s পেৰিমেন'পজ এক্সপিৰিয়েঞ্চ কৰে। নৰ্মেলি পেৰিমেন'পজ মেন'পজৰ 8-10 বছৰ আগত আৰম্ভ হয়। এই সময়ছোৱাত আপোনালোকৰ ব্লিডিঙৰ ৰং চেঞ্জ হ'ব পাৰে, ডাঠ ৰঙা হ'ব পাৰে, ক'লা হ'ব পাৰে, নাইবা ঠিক হ'ব পাৰে, মানে পাতল হ'ব পাৰে, অকণমান ডাঠ হ'ব পাৰে, সেয়া কোনো টেনশ্যনৰ কথা নহয়। কিন্তু যদি ব্লিডিঙৰ পৰা স্মেল ওলায়, মানে বেয়া গোন্ধ ওলায়, তেতিয়াহ'লে সেয়া চিন্তা কৰিবলগীয়া বিষয় হয়। আপোনালোকে এজন গাইনকলজিষ্টক দেখুৱাই ল'ব, কাৰণ ব্লিডিঙৰ পৰা গোন্ধ ওলোৱা মানে অইন বেমাৰৰ লক্ষণ হ'ব পাৰে। নেক্সট আপোনালোকে চেঞ্জেছ দেখিব, ফ্ল'ৰ যিটো সময় মানে ডিউৰেশ্যন অফ ব্লিডিং সেইটো চেঞ্জ হৈছে। ধৰি লওক আগতে আপোনালোকৰ 2 দিন নাইবা 3 দিন ব্লিডিং হৈছিল, এতিয়া আপোনালোকৰ 1 দিন বা 2 দিন নাইবা 5 দিন বা 6 দিন ব্লিডিং হ'ব পাৰে। কিন্তু যদিহে ব্লিডিং 8 দিনতকৈ বেছি হয়, তেতিয়াহ'লে আপুনি এজন ডক্টৰক দেখুৱাই লোৱা ভাল, এগৰাকী গাইনকলজিষ্টক কনচাল্ট কৰি ল'ব। নেক্সট যিটো পইণ্ট সেয়া খুবেই ইম্পৰ্টেণ্ট হয়, সেয়া হ'ল প্ৰেগনেঞ্চি। বহুত মহিলাই ভাবিব যে যিহেতু মোৰ পিৰিয়ডছ খুব লেটকৈ আহে, 2 মাহ 3 মাহৰ মূৰত আহে, মিছড পিৰিয়ড, চ' মইতো প্ৰেগনেণ্ট হ'ব নোৱাৰোঁ। কিন্তু সেয়া একদমেই ভুল কথা, কাৰণ এতিয়াও আপোনাৰ দেহৰ ভিতৰত এগছ আছে, এগছৰ পৰিমাণ কমি গৈছে কিন্তু একদম খতম হোৱা নাই, চ' আপুনি প্ৰেগনেণ্ট হ'বও পাৰে, চান্সেছ আছে। চ' সময়ে সময়ে আপুনি এটা প্ৰেগনেঞ্চি টেষ্ট কৰাটো ভাল হয়। যদিহে আপোনাৰ লাগিছে যে মই প্ৰেগনেণ্ট হ'ব পাৰোঁ, যদি আপোনাৰ খুব হেভি পিৰিয়ড হয়, মানে 8 দিনতকৈ বেছি ব্লিডিং হয় আৰু ডেইলি আপোনালোকে লাইক 2-3 টাইমছ পেড চেঞ্জ কৰিবলগীয়া হয়, মানে বহুত বেছি হেভি ব্লিডিং হয়, সেয়াও খুব চিন্তাৰ বিষয় হয়। যদি আপোনাৰ পিৰিয়ডছ 8 দিনতকৈ বেছি থাকে আৰু ব্লিডিং বহুত বেছি হয়, দিনটোত আপুনি কেইবাটাও পেড চেঞ্জ কৰিবলগীয়া হয়, বহুত হেভি ব্লিডিং হয়, কাপোৰত লাগিছে ব্লিডিং, আপোনালোকে সোনকালে এজন গাইনকলজিষ্টক দেখুৱাই ল'ব, কাৰণ সেয়া অইন বেমাৰৰ লক্ষণ হয় আৰু তাৰ চিকিৎসা সময়ত হোৱাটো খুবেই দৰকাৰ। এতিয়া মই আপোনালোকৰ লগত পেৰিমেন'পজৰ লক্ষণসমূহ শ্বেয়াৰ কৰিম, চাই ল'ব। যদি আপুনি লেট 30s নাইবা লেট 40s এজৰ হয়, মানে আপোনাৰ বয়স 35, 36, 37, 38, 39, 40 নাইবা 47, 48, 49, 50, তেতিয়াহ'লে আপোনাৰ পেৰিমেন'পজ হোৱাটো খুবেই স্বাভাৱিক কথা হয়।
যদি কিবা অস্বাভাবিক লক্ষণ আপোনালোকে দেখে তেতিয়াহ'লে সোনকালে এজন গাইনোকলজিষ্টক দেখুৱাই ল'ব। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।